ଏଟା ଗୋଟେ ଫାଲି ଗଲେ ବନ ଲାଗେ ମକା କେ হৈ আছে ନା যে ମକା এটা একদম ফল সিন হৈ আছে আজি মানে এমা ধুনৰ পেৰেণ্টছ তে কাৰণে প্ৰেক্টিচ হৈ আছিলে যে স্কুলত তাৰপিছত মানে কি হ'ল যাওঁতে থলোগে আহোঁতে যেতিয়া আনিব গ'লো দেৰি হৈছে ইমান স্পীড গৈছো এফালৰ পৰা মানুহ এগৰাকীয়ে মানে স্কুটিখনো লৈ মানুহগৰাকীয়ে স্কুটিখন লৈ আহিছিলে তাৰপৰা ৰাস্তাটো মানে মই এফালৰ পৰা গৈ আছো ইমান স্পীড মানুহগৰাকীয়ে আকৌ চোৱা নাই মোলে তাই এইফালৰ পৰা এইফালে পাৰ হৈ দিছে নহয় একদম বেগ মাৰোঁতে মানে বেগ ছোৱালীজনী বেগ ছোৱালী নহয় মাইকী বিয়া পতা মানুহ তাৰপিছতে মানে কি হ'ল বেগ মাৰিবলৈ মই নোৱাৰিলোগে গৈ পেলাই দিলো খুন্দা মাৰি পেলাই মানুহজনী পৰিলে মোৰ একদম ভৰি পূৰা ফালি গ'লে ৰখ মানুহজনী পৰি গ'ল নেকি মানুহজনী পৰিলে ক'বা দুপালে নে পালে মানুহজনী ভৰিত দুপালে মোৰো একদম ভৰি এইটো পচনটো পূৰা ফুলি গ'ল ভাগি হাঁডিটো ভাগিলে যদিও ঠিকনা নাই পূৰা এইটো পচনটো আকৌ সেইভাগে গৈ লেঙুৱাই লেঙুৱাই গৈ ছোৱালী আনি পেলাই ধুনক স্কুলৰ পৰা আনি আকৌ বেণ্ডেজ চেণ্ডেজ মাৰিলোঁ লাগিছে নেকি মা ভাবো আজি এক্সিডেন্ট হল মোক স্কুললে লৈ যাওঁতে আনিব যাওঁতে মানে আমাৰ মা ভাবো আজি এক্সিডেণ্ট হৈছে বেচা আজি মোৰ দুখে লাগি গৈছে আমাৰ ধুনীয়াকৈ ভালে পাইছে ভাল নাপাওঁ মই বেয়াও নাপাওঁ ভালহে পাইছো এইয়া ভাল পাইছে ভাল পোৱা নাই এডোখৰ অকমান এডোখৰ দেখিছে নে বাৰু এডোখৰ এডোখৰ গোটেই ফালি গ'ল এডোখৰ ক'ব নালাগে মকা কি হৈ আছে যে মকা একদম চিন হৈ আছে এডোখৰ পুৰা মানে তলে হেঁচি দিছে আৰু এলা ক'ত লাগিলে মাহে জানে মায়ে নিজে নাজানে ক'বা মাৰি আহিছেগে ডাইৰেক্ট হেঁচি গৈছে আৰু ক'বাত লাগি এডোখৰ একদম পুৰা ধেনু নিচিনা হেৰি হৈছে মা কিতাপখন অকমান দেখাই লোৱাহেঁতেন অ দুপুৱা মা এক্সিডেণ্ট হোৱা মা আজি খালিহেঁতেন আৰু পিঠা তিলনী খাব পালিহেঁতেন আৰু অ এক্সিডেণ্ট হোৱা মা কেমেৰামেন কাইলে আকৌ ধুনক এনেকে লৈ যাবগে লাগিব কাইলে কি ডান্স আছে হিন্দী ডান্সটোৱে নেকি নাচি দেখোন একদম তলত লাগিছেগে তলত লাগিছে এইটো এইটো ফুটি চাবলে আৰু ফুটিছে নেকি এইটো সেই আচল বছৰ এইডোখৰ দে হ'ব দে তোক গাড়ী সাজি আৰম্ভ হৈ গ'ল